অঙ্গনবাড়ি কর্মী মানে সেমান দাবিগুড়ি পূরণ পর্যন্ত সমস্ত অঙ্গনবাড়ি কর্মী নিজ নিজর কেন্দ্র বন্ধ করে কার্যালয় সম্মুখে অনির্দিষ্ট কাল পর্যন্ত ধারণা দেবে যাকিছে সুকাৰী কৰ্মচাৰীৰ মান্যতা প্ৰদান কৰাচিক অথৰ হাজাৰ টকা বেতনশ ইপিএ ই এছ আই গ্ৰাচুট দিয়া যোৱা মিনি অংগনবাড়ী ব্যৱস্থা কোনো উচ্ছেদ কৰি মুখ্য অংগনাড়ী কৰ্মীৰ মান্যতা প্ৰদান কৰা অৱসৰকালীন সহায় ৰাশিপাই পাঁচ লক্ষা প্ৰদান কৰা সৈতে মাছিক পেনচন ৰাশি পাঁচ হাজাৰ টকা প্ৰদান কৰাত অৱস্থাৰে মৃত্যুবৰণ কৰাৰ কৰ্মীক মৃত্যু কালন সহায়তা ৰাশি পাঁচ লক্ষা প্ৰদান আৰু তাৰ জে সদস্যক চাকি প্ৰদান কৰা সাবী একজাৰ হাজাৰ কৰ্মী যাকি পচাশ হাজাৰ অংগনাড়ী কৰ্মী সাৰা ৰাজ্যৰে ষাঠি হাজাৰ ৰূপিক কেন্দ্ৰ বন্দ কৰি চৰকাৰক চেলেঞ্জ কৰি আন্দোলনক ওলাইছে ଭୁବନେଶ୍ୱର ଲୋୟର ପିଏମ୍ଜିରେ ନିଜ ଦାବି ପୂରଣ ପାଇଁ ଧାରଣାରେ ବସିଛନ୍ତି ଯେପର୍ଯ୍ୟନ୍ତ ସରକାର ତାଙ୍କ ଦାବି ଶୁଣି ନାହାନ୍ତି ସେହି ପର୍ଯ୍ୟନ୍ତ ଏହି ଆନ୍ଦୋଳନ ଜାରି ରହିବ ସେମାନଙ୍କର କହିବା କଥା ହେଲା କି ସେମାନଙ୍କୁ ସରକାର ଅବହେଳା କରୁଛନ୍ତି ନା ମିଳୁଛି ସଠିକ ପାରିଶ୍ରମିକ ନା ସରକାରୀ ସୁବିଧା ବର୍ଷ ବର୍ଷ କାମ କରିବା ପରେ ବି ସେମାନଙ୍କୁ ମାତ୍ର ସାତ ହଜାର ପାଞ୍ଚଶହ ଟଙ୍କା ଏବଂ ମିନି ଅଙ୍ଗନବାଡ଼ି ପାଉଛନ୍ତି ପାଞ୍ଚ ହଜାର ପାଞ୍ଚଶହ ଟଙ୍କା ତେବେ ଏହି ରାଜଧାନୀ ରାଜରାସ୍ତାରେ ଅଙ୍ଗନବାଡ଼ି କର୍ମୀଙ୍କର ଧାରଣା ଜାରି ରହିବ ଆଠ ଦଫା ଦାବି ନେଇ ଅଙ୍ଗନବାଡ଼ି କର୍ମୀମାନେ ଏହି ଧାରଣା ଜାରି ରଖିଛନ୍ତି ଆଜି ବି ରାଜରାସ୍ତାରେ ବସିଛନ୍ତି ଅଙ୍ଗନବାଡ଼ି କର୍ମୀ ମାତ୍ର କୌଣସି ସୁଫଳ ମିଳୁନଥିବାରୁ ସେମାନେ ରାଜ୍ୟ ରାଜରାଜପଥ ଅବରୋଧ କରିଛନ୍ତି চাকরি বহিষ্কার ডর না বি খোলা আহ্বান দিয়েছেন ক্যান্টিন ক্যাটিন বিধানসভা সম্মুখ পুরা রাস্তা সম্পূর্ণ জাম দাবি পূরণ নহেবা যায় এই আন্দোলন জারি রঘ পক্ষ ক